brightest entertainment presents. এটা ঘৰতে থাকিলো সকলোৰে মনবোৰ বেলেগ হৈ পৰিছে। রূপ দীপহতক লৈ দেখা সপোনবোৰ এনেকৈ ভাঙি যাব বুলি কেতিয়াও ভবা নাছিলো। ঘৰখনত ইমানবোৰ ঘটনা ঘটি আছে অথচ মই একো গমেই নাপাওঁ, এতিয়া পিছে আপুনি কি কৰিম বুলি ভাবিছে? মোৰ সাধ্য অনুসাৰে সিহঁতক বুজাবলৈ চেষ্টা কৰিছোঁ। মানুহক ইমান ওপৰত স্থান দিব নালাগে যে বৰগজ হৈ মূৰত আঘাত কৰে। তুমি মোক ভুল বুজিছা ললনা, মই তোমাক মোৰ নিজৰ ভনীৰ দৰে ভাবোঁ। ভনী বুলি ভবা আৰু ভনীৰ মাজত বহুত পাৰ্থক্য আছে। তই মোক এইবোৰ কথা আগতে কিয় কোৱা নাছিলি? তোক মই তাত নন্দিতাক চাবলৈহে থৈছিলোঁ। এতিয়াৰ পৰা কিন্তু নন্দিতাক অকলশৰে অলপো নেৰিবি। এই সময়ত কি কৰা উচিত মই সেই সিদ্ধান্ত ল'ব পৰা নাই। এই ক্ষেত্ৰত তোমাতকৈ যোগ্য আৰু বিশ্বাসী আন কোনোৱেই হ'ব নোৱাৰে। মা, মই প্ৰতিটো খোজত মই আপোনাক সহায় কৰিম। বহুদিনৰ মূৰত তুমি আহিলা, ভাল লাগিছে। মায়ে তুমি কালি অহাৰ কথা কৈছিল। জানেই নহয় কামৰ ব্যস্ততা, সেইকাৰণে আহিব পৰা নাছিলো বাইদেউ। ঠিক আছে দিয়া, আজি ৰাতিৰ সাজ মই তোমাৰ মতে ৰান্ধিম। কি খাবা কোৱা? কমলৰ পছন্দ অপছন্দৰ খেয়াল ৰাখিবলৈ তাৰ নিজৰ বায়েক আছে নহয়। আপুনি ইমান কষ্ট কৰিব নালাগে বাইদেউ। এই উপকাৰৰ মূল্য আপুনি ক'ত কেতিয়া কেনেকৈ আদায় কৰে কোনো ঠিক নাই। ললনা, তুমি সকলো জানি বুজো, নজনাৰ ভাও নজৰিব বাইদেউ। আচৰিত বাইদেউ, তই ডাঙৰ বাইদেউ কেনেকৈ ক'ব পাৰিছ? তই এইবোৰৰ মাজত নোসোমাবি, আলহী হৈ আহিছ আলহী হৈ থাক। তোমাৰ হৈছে কি ললনা? প্ৰত্যেকটো কথাই তুমি কিয় উল্টাকি লোৱা? মানুহবোৰে যে কিয় নিজৰ সীমাৰ ভিতৰত থাকিব নোখোজে, সদায় আনৰ ওপৰতে চকু। কি উল্টা পুল্টা কথা কৈ থাকা? মইতো সদায় ঘৰলৈকে আহোঁ। আজিকালি ঘৰলৈ আহিবলৈ পাহৰি গৈছাতো, সেইকাৰণেহে সুধিলোঁ। মোৰ চকা ফুটিছিল। মোক যে ফোন কৰাৰ এটা দায়িত্ব আছিল সেইটো কি তুমি পাহৰি গলা? দেউতাই তোমাক জনা নাছিল জানো? জনাইছিল, মই গৈ তোমাৰ খবৰ সোধাতহে। তোমাৰ পল্লৱীৰ লগত ইমান ইণ্টিমেচি কিহৰ হা? যে তুমি নহাৰ খবৰটো তাইহে ফোন কৰি জনাই। তুমি মোৰ আৰু পল্লৱীৰ সম্পৰ্কক লৈ সন্দেহ কৰিছা? কাৰণ তুমি মোক বাধ্য কৰাইছা। প্লিজ নন্দিতা, মুখত যি আহে তাকে কৈ মোক খং উঠাই নল'বা। তেনেহ'লে মই কি কৰিব লাগে হা? মই দেখিও নেদেখা ভাও ধৰিব লাগে? তুমি মোক আজি প্ৰশ্নৰ উত্তৰ দিবই লাগিব। তোমাৰ পল্লৱীৰ লগত কি সম্পৰ্ক আছে হা, যে তুমি তাইৰ লগত ৰাতিও কটোৱা? নন্দিতা, কি হ'ল, কিয় ৰৈ গলা হা? মাৰা মোক, মাৰা। এনাফ, জাষ্ট এনাফ নন্দিতা। ইয়াৰ আগত তুমি আৰু এটাও কথা নক'বা, সহ্যৰ এটা সীমা থাকে। তুমি ঠিকেই কৈছা, সহ্যৰো এটা সীমা থাকে। তোমাতকৈ বেছি সহ্য কৰিছো মই, আৰু পল্লৱীৰ কথা অলপ বেয়াকে কোৱা তুমি সহ্য কৰিব নোৱাৰা হৈ গৈছা। কিন্তু মই নন্দিতা, তুমি পল্লৱীৰ কাৰণে কিয় ইমান লাগি থাকা? বাতিয়া, তোমাক বুজাই একো লাভ নাই। তুমি দিনে দিনে ডেছপৰেট হৈ গৈছা। মই ডেছপাৰেট হৈ পৰিছো, মই জ্বলিছো, কাৰণ
মই তোমার পত্নী সকলো কথা মই ইমান সহজভাবে লব পৰা নাই দীপন কারণ কারণ মই তোমাক ভাল পাওঁ কারণ মই তোমাক ভাল পাওঁ মই তোমাক বহুত ভাল পাওঁ দীপন এটি সম্পূর্ণ নিশা তুমি এজনী ছোৱালীৰ লগত কটোৱাটো মই সহ্য কৰিব পৰাকে মই ইমান মহা নহয় মই ইমান মহা নহয় তোমাক পাই মই বহুত সুখী নন্দিতা দীপন ময়ো বহুত সুখী আৰু মই বিচাৰোঁ মোৰ মানুহজনে মোৰ সুখ দুখৰ মুহূৰ্তত যেন সদায় লগত থাকে মই কথা দিছোঁ নন্দিতা জীৱনত যিমানেই ধুমুহা নাহক কিয় আমি দুয়ো একেলগে থিয় হ'ম আৰু বুজাবুজিৰ মাজেৰে আগুৱাই যাম চাহলক অঁ দিয়া আজি ভাইটি আহিছে কমল হঠাৎ আহিল যে কিয় সি অহাই আপুনি ভাল পোৱা নাই সি আহিলে আকৌ মই কিয় বেয়া পাওঁ হঠাৎ অহাৰ কাৰণে সুধিছো কিন্তু আপোনাৰ কথাটো তেনেকুৱা লগা নাই তুমিও যে আৰু তাৰ ইমান দিন কোনো খবৰ খাতিয়ে নাছিল এতিয়া হঠাতে আহি ওলাইছেহি সেইকাৰণে আচৰিত হৈছো কমল এনেই অহা নাই তাৰ নিশ্চয় কিবা কাৰণ আছে কি হ'ল প্ৰিয়া মুডটো অফ যে কাৰোবাৰ ওপৰত খং উঠি আছে নেকি পল্লৱী কোন তুমি তোমাৰ লাইফত সুখী আছাতো বাস তুমি সুখী থাকা মই সৰু ছোৱালী নহয় যে মোৰ কিবা প্ৰব্লেম হ'লে মই ছল্ভ কৰিব নোৱাৰিম দীপন আৰু পল্লৱীৰ মাজত নিশ্চয় কিবা এটা আছে কি হ'ল প্ৰিয়া মুডটো অফ যে কাৰোবাৰ ওপৰত খং উঠি আছে নেকি পল্লৱী কোন পল্লৱী কোন মানে মই ঠিক বুজা নাই তুমি ভালকৈ বুজিছা ৰাজ মই কি ক'ব খুজিছোঁ প্ৰিয়া তুমি মই সুধিছোঁ এই পল্লৱী নামৰ ছোৱালীজনী প্ৰকৃততে কোন আজি দীপন আৰু নন্দিতা কাজিয়া লগা মই নিজে শুনি আহিছো নন্দিতাই পল্লৱীক সন্দেহ কৰে ৰাজ তুমি মোক সঁচা কথা কোৱা এই পল্লৱীজনী বাৰু সেই ফেচবুক ফ্ৰেণ্ড পল্লৱী নেকি মই তোমাক ৰিকুৱেষ্ট কৰিছো নন্দিতাই যাতে এইবোৰ কথা গম নাপায় তাৰমানে মোৰ সন্দেহটো সঁচা আছে এইজনী সেই দীপনৰ ফেচবুক ফ্ৰেণ্ড পল্লৱী হে ভগৱান এতিয়া কি হ'ব যদি দীপনে আকৌ পল্লৱীক সেইটো মই সঠিককৈ ক'ব নোৱাৰিম কাৰণ দীপনে পল্লৱীক আগত ঘীণ কৰিছিল কিন্তু আজিকালি সি অলপ সলনি হৈছে তেনেহ'লে এতিয়া কি কৰিম বুলি ভাবিছা যদি দীপনে আকৌ পল্লৱীৰ লগত ৰিলেক্স প্ৰিয়া তুমি টেনশ্যন নল'বা আৰু এইটো সময়ত ইমান ষ্ট্ৰেছ লোৱাটো তোমাৰ কাৰণে ভাল নহয় মই আছোঁ নহয় মই দীপনৰ লগত কথা পাতিম ৰিলেক্স
তো যাবলে উলালি নেকি বাহিৰ লব কাম আছে তাৰপৰা বাহিৰ বাহিৰ অফিচ যাম ৰ তোৰ লগত মোৰ কথা আছে কি কথা মই শুনিছো নন্দিতা আৰু তোৰ মাজত বুলে আজিকালি প্ৰায় কাজিয়া হৈ থাকে মই যাওঁ মোৰ দেৰি হৈছে দীপন তই কথাটো এৰা চলিব বিচাৰিছ যে নে মই সন্দেহ কৰাৰ দৰে তই পল্লৱীৰ লগত আকৌ তেনেকুৱা একো নহয় তেনেহ'লে নন্দিতা আৰু তোৰ সম্পৰ্কৰ মাজত কেনেকৈ ইমান দূৰত্ব আহিব পাৰিছে সেইটো কথা তাই ভালদৰে জানিব কাৰণ সদায় কাজিয়া তাই আৰম্ভ কৰে তই তাই সুযোগ দিছ সেইবোৰ কথা পাতি থাকিবলৈ সময় নাই আহোঁ নন্দিতা কি কৰি আছা দেখিছাই দেখোন কি কৰি আছো কিবা কাম আছিল তোমাক লগ কৰিবলৈ মোক কোনো কামৰ প্ৰয়োজন নাই নহয় তোমাৰ কি হৈছে কোৱাচোন কথাবোৰ খুলি ক'লে তোমাৰ মনটো পাতল লাগিব কোনে ক'লে তোমাক মোৰ প্ৰব্লেম হৈছে বুলি মোৰতো একো প্ৰব্লেম হোৱা নাই আজিকালি তাৰমানে তুমি মোৰ পৰা কথাও লুকুৱাবলৈ আৰম্ভ কৰিছা কালি দীপন আৰু তোমাৰ কাজিয়া মই নিজেই দেখি গৈছোঁ তোমাক কি হৈছে কোৱাচোন কথাবোৰ খুলি নক'লে মই তোমাক কেনেকৈ হেল্প কৰিম কোনে কৈছে মই তোমাৰ পৰা হেল্প বিচাৰিছোঁ বুলি মইতো ঠিকেই আছোঁ মোৰ একো প্ৰব্লেম হোৱা নাই দিয়া আৰু মোৰ পাৰ্চনেল লাইফত কি হৈছে কি নাই হোৱা সেইটোক লৈ মূৰ ঘমাবলৈ তোমাৰ কোনো দৰকাৰ নাই তুমি তোমাৰ লাইফত সুখী আছাতো বছ তুমি সুখী থাকা মই সৰু ছোৱালী নহয় যে মোৰ কিবা প্ৰব্লেম হ'লে মই ছল্ভ কৰিব নোৱাৰিম সেইটোৰ বাবে তুমি কষ্ট কৰিব নালাগে তুমি মোক কি কথাত বেয়া পাইছা মই নাজানো তুমি মোক হাজাৰ বেয়াকৈ ক'লেও মই তোমাক কেতিয়াও বেয়া পাব নোৱাৰিম কাৰণ মোৰ বাবে তুমি সদায় মোৰ সেই মৰমৰ ভণ্টি নন্দিতাই হ'ব দিয়া কিবা কথাত যদি মই এইবোৰ সোধাৰ কাৰণে তুমি বেয়া পাইছা তেনেহ'লে মোক মাফ কৰি দিবা প্ৰিয়া আগলৈ যদি এনেদৰে কাৰোবাৰ কাজিয়া লগা দেখা তাতে ৰৈ থাকি মনে মনে মজা নল'বা কাৰণ এইটো ভাল মানুহৰ স্বভাৱ নহয় হ'ব দিয়া কমল সকলো ৰেডি আছে আছে তথাপিও আপুনি এবাৰ চাই লওকচোন দিয়া ঠিক আছে এতিয়া তুমি এটা কাম কৰা ৰূপ আৰু দীপক মাতি আনা মই এতিয়া মাতি দিছোঁ যোৱা কি হ'ল মনটো বেয়া যে একো নাই কি হৈছে কোৱাচোন নন্দিতাৰ ওচৰলৈ গৈছিলা তুমি কেনেকৈ জানিলা তোমাৰ মূৰটো দেখিয়ে গম পাইছো নন্দিতাই আকৌ কিবা ক'লে নেকি তোমাক কিনো ক'ব আৰু সেই একেবোৰে কথা তাই মোৰ লগত কথা পাতিবলৈ নিবিচাৰে বুজিছো এফালে মাক হ'ব নোৱাৰা দুখ আৰু আনফালে সেই দীপনৰ সলনি হোৱা ব্যৱহাৰবোৰে তাইক ভিতৰি ভিতৰি ভাঙি পেলাইছে জানো সেইবাবে মই তাইক বেয়াও নাপাওঁ হয়তো আনৰ ওচৰত প্ৰকাশ কৰিব নোৱাৰা ক্ষোভবোৰ তাই মোৰ ওচৰত প্ৰকাশ কৰে তুমি বাৰু দীপনৰ লগত কথা পাতিছিলা নেকি ভালদৰে কথা পতাই নহ'ল মই চেষ্টা কৰিছিলোঁ কিন্তু সি সময় নাই বুলি কৈ গুচি গ'ল
তারমানে দীপনেও এই প্রসঙ্গটো এৰাই চলিছে। মোৰ তেনেকুৱাই লাগিছে। এটা কথা কিন্তু ঠিক, দীপন আৰু পল্লৱীৰ মাজত নিশ্চয় কিবা এটা আছে। যদি চৰ্তবোৰ মঞ্জুৰ হৈছে তেনেহলে সহি কৰ। নকৰো। আমি এমপ্লয়ীৰ নিচিনাকৈ চেলাৰী ছিষ্টেমত কেনেকৈ কাম কৰিম? তেনেহলে তহঁতি বেলেগে কাম বিচাৰিব পাৰ। ৰূপ, তোৰ সিদ্ধান্ত কি? পঢ়িছা আৰু চহী কৰ। এইখন কি মা? তুমি মোক বাগানৰ এমপ্লয়ি হিচাপে এপইণ্ট কৰিছা? তাত যি লিখা আছে সেয়াই। ৰূপ, দীপকো দে চহী কৰিবলৈ। যদি চৰ্তবোৰ মঞ্জুৰ হৈছে তেনেহলে চহী কৰ। নকৰোঁ। আমি এমপ্লয়ীৰ নিচিনাকৈ চেলাৰী ছিষ্টেমত কেনেকৈ কাম কৰিম? তেনেহলে তহঁতি বেলেগে কাম বিচাৰিব পাৰ। ৰূপ, তোৰ সিদ্ধান্ত কি? আৰু এটা কথা, আজিৰে পৰা বিজনেছৰ সকলো কাম কমলে চম্ভালিব। গতিকে কমলৰ লগত আলোচনা নকৰাকৈ তহঁতি যাতে কোনো সিদ্ধান্ত গ্ৰহণ নকৰ। আমি কমলক সুধি বিজনেছৰ সিদ্ধান্ত ল'ম? সেয়া তুমি কি কৈছা মা? দীপে ঠিকেই কৈছে মা, আমি এনেকৈ কেনেকৈ কাম কৰিম? সেইটো তহঁতৰ কথা, কাৰণ মোক এইটো সিদ্ধান্ত ল'বলৈ তহঁতিয়ে বাধ্য কৰাইছ। তহঁতৰ কাম দেখি মই এইটো ভাবিবলৈ বাধ্য হৈছোঁ যে বৰুৱা ইণ্ডাষ্ট্ৰিজ চম্ভালিবলৈ তহঁত অপাৰক আৰু অযোগ্য। গতিকে এই সকলো চম্ভালিবলৈ মই কমলক দায়িত্ব দিছোঁ। মা, তোমাৰ এই সিদ্ধান্ত মই মানি ল'ব নোৱাৰো। তেনেহ'লে যা, যি ভাল দেখ কৰ। কমল, মা, আমাৰ এই সিদ্ধান্তটোৱেই কামত দিব যেন পাইছোঁ। বহুত দিনৰ মূৰত দীপৰ মুখত আমি শব্দটো শুনি বৰ ভাল লাগিল। হয় মা, চাব এদিন সকলো ঠিক হৈ যাব। লোভে যেনেকৈ মানুহৰ মাজত দূৰত্ব আনি দিয়ে, ঠিক তেনেকৈ সমস্যাই মানুহক ওচৰ চপাই আনে, বিশেষকৈ তেতিয়া যেতিয়া মানুহৰ সমস্যা একেটাই হয়। ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছো এই ঘৰখনৰ হেৰুৱা শান্তি যেন পুনৰ ঘূৰি আহে। আমাৰ এই মন মন্দিৰ পুনৰ শান্তিৰ মন মন্দিৰ হওক। বা, তোক এনেকৈ দেখিলে মোৰ একদম ভাল নালাগে। মোৰ একো হোৱা নাই নহয়, মই ঠিকে আছো। তোক দেখিলেই গম পায় তই যে কিমান উদাস। মোৰ সেই আগৰ হাঁহিমুখীয়া বাজনী ক'ৰবাত যেন হেৰাই গৈছে। আজিকালি দীপন আৰু নন্দিতাৰ মাজত প্ৰায় কাজিয়া হয়। কাজিয়া? কিন্তু কাজিয়া কৰা বিধৰ ল'ৰা নহয় মামা। নন্দিতা মাক হ'ব নোৱাৰা কথাটোক লৈ দীপন মেণ্টেলি বহুত ডিষ্টাৰ্ব হৈ আছে। হয়তো সেইটো কাৰণতে দীপনৰ ব্যৱহাৰ সলনি হৈছে। আমি তাক বুজাব লাগিব। এতিয়া গম পাইছো নহয়, নিজৰ সম্পত্তিৰ ওপৰত মানুহে নিজৰ অধিকাৰ হেৰুৱালে কেনেকুৱা অনুভৱ হয়। এইবোৰৰ আঁৰত তোৰ হাত নাইতো। তই কমলক মাৰ ওচৰত পঠিয়াই দিয়া নাছিলিতো। তোৰ দৰে মানুহক পিছফালৰ পৰা আঘাত হনাৰ স্বভাৱ মোৰ নাই। মই যি কওঁ খোলাখুলিকৈ কওঁ, সেইকাৰণে মই বহুতৰে অপ্ৰিয়।